গুণহাতীমতা মাজুলীৰ ইংৰাজী সাংবাদিকতাৰ বাটকটীয়া শিক্ষক সাহিত্যিক গুণহাতীমতাৰ আত্মজীৱনী নগাভূমিৰ পৰা স্বভূমিলৈ লিখি প্ৰকাশ কৰি উলিয়াই পুত্ৰ কুকদীপ হাতীমতাই নিজ গৃহতে গ্ৰন্থখন উন্মোচন কৰে অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহ প্ৰভাত বুঢ়াভকতে। খ্যাত ব্যক্তিসকলক খ্যাতি সম্পন্ন কৰি ৰখাত আমাৰ সমাজৰ প্ৰভূত বৰঙণি থাকিব লাগে। তেখেতক যদি আমি খ্যাতি সম্পন্ন বুলি স্বীকৃতি দিওঁ তেনেহ'লে তেখেতক দিয়াই নহয় সমাজখনত এটা বাৰ্তা দিয়া হয়, নৱপ্ৰজন্মই এটা কিবা প্ৰেৰণা লাভ কৰিবলৈ সক্ষম হয়। কিন্তু আমি সেইখিনি অতীতৰ সময়ছোৱাত আমি কৰা নহ'ল। আজি আমি গৌৰৱ অনুভৱ কৰিছোঁ নগা পাহাৰৰ পৰা বিভিন্ন স্থানক তেখেতে শিক্ষা দান কৰি কৃতিত্ব অৰ্জন কৰিছিল আৰু তেখেতে সাংবাদিকতা অধ্যয়ন কৰি সমাজ ব্যৱস্থাটো সুদৃঢ় কৰাৰ উদ্দেশ্যে মাজুলীখনক মানে খ্যাত কৰাৰ উদ্দেশ্যে অসমীয়া জাতিক তথা ৰাজ্যখনক খ্যাত কৰাৰ উদ্দেশ্যে তেখেতে বিভিন্ন প্ৰকাৰৰ সাংবাদিক হিচাপেও চেষ্টা কৰিছিল। তেখেত অত্যন্ত প্ৰশংসনীয় ব্যক্তি। তেখেতক আমি পলমকৈ চিনি পোৱাটো তেখেতৰ দুৰ্ভাগ্য নহয়, এইটো আমাৰ দুৰ্ভাগ্য। এতিয়াৰ পৰাও আমি এনেকুৱা ব্যক্তিসকলক যাতে সময়োচিতভাৱে সময়মতে আমি পৰিচয় লাভ কৰিবলৈ সক্ষম হওঁ তাৰ বাবে আমি সকলোৱে চেষ্টা কৰা অত্যন্ত প্ৰয়োজন। গুণহাতীমতা এক সৃষ্টিশীল সত্তা। কলেজীয়া শিক্ষা সাং কৰি 1974 চনত ঢাপলি মেলিছিল নগাভূমিত শিক্ষাৰ পোহৰ বিলাবলৈ। 1977 চনত তেখেতে দিল্লী বিশ্ববিদ্যালয়ৰ পৰা ইংৰাজী সাংবাদিকতাৰ ডিপ্ল'মা ডিগ্ৰী লাভ কৰি ৰাষ্ট্ৰীয় কেইবাখনো ইংৰাজী সংবাদ পত্ৰত সাংবাদিকতা কৰে। নগাভূমিত তেখেতে লিখি উলিয়াই 3খন গ্ৰন্থ, তাৰ ভিতৰত ইংৰাজীত লিখা ওৱান্স টেন এণ্ড এ কনস্পিৰেচি নামৰ গ্ৰন্থক লৈ তোলপাৰ লাগিছিল সমগ্ৰ নগাভূমিত। তেখেতৰ জীৱনৰ বহু অকথিত অধ্যায় পোহৰলৈ আহিছে আত্মজীৱনী নগাভূমিৰ পৰা স্বভূমিলৈ নামৰ গ্ৰন্থত। এইটো এটা খুব গৌৰৱৰ কথা মাজুলীৰ বাবে, অকল মাজুলীৰ বাবেই নহয়। এতিয়া এটা কথা গম পোৱা গৈছে যে 1977 চনত দিল্লী বিশ্ববিদ্যালয়ৰ পৰা তেখেতে ইংৰাজী সাংবাদিকতা পঢ়িছিলে আৰু সেইটো 1977 চনত দিল্লী বিশ্ববিদ্যালয়ৰ পৰা ইংৰাজী সাংবাদিকতা পঢ়াৰ কথাটো কেৱল মাজুলীৰ নহয়, এইটো অসমৰ কাৰণে এটা বিৰল উদাহৰণ হিচাপে এইটো বিবেচিত হৈছে। এইটো খুব ডাঙৰ কথা। আৰু দ্বিতীয় কথাটো হৈছে তেখেত এজন খুব ভাল শিক্ষক আছিলে। তেখেতে যেতিয়া মাজুলীত অসম আন্দোলন কৰি যোৱাৰ পিছতো যেতিয়া চাকৰি পোৱা নাছিলে এজন স্নাতক ডিগ্ৰী লোৱা আৰু খুব ভাল তেখেতে লেখা মেলা কৰিছিলে, এজন ইংৰাজীত যথেষ্ট ভাল দক্ষতা আছিলে। তাৰপিছতো তেখেতে যেতিয়া এটাও চাকৰি ইয়াত পোৱা নাছিলে আৰু তেতিয়া তেখেতে নগাভূমিলৈ গৈছিলে। নগালেণ্ডত যি সময়ত মানুহে ভৰি থ'বলৈকে ভয় কৰে, সেই সময়ত নগা পাহাৰলৈ ট্ৰাক ড্ৰাইভাৰবিলাকে তেওঁলোকে শিক্ষক হিচাপে যোৱা বুলি কোৱাৰ কাৰণে পাছপোৰ্ট অবিহনে তেওঁ ট্ৰাকত তুলি লৈ গুচি গৈছে আৰু গৈ তেওঁ নগা পাহাৰত যিধৰণে শৈক্ষিক বিপ্লৱ আনিবলৈ সক্ষম হ'ল যে সমগ্ৰ টেনচাং জিলাত তেখেত খুব কম দিনৰ ভিতৰত এগৰাকী খ্যাতনামা শিক্ষক হিচাপে বিবেচিত হ'ল। তাৰ পৰৱৰ্তী পৰ্যায়ত তেখেতে নগাভূমিৰ পৰা আহি জোনাই, দেৰগাঁও, মাজুলী ইত্যাদি বহু জেগাত তেখেতে শিক্ষকতা কৰিলে আৰু অৱশেষত তেখেতে প্ৰাথমিক বিদ্যালয়ত শিক্ষক হিচাপে নিযুক্তি লাভ কৰিলে। গতিকে দেউতাৰ বিষয়ে মই এই তেখেতৰ শৈক্ষিক জীৱনটোৰ বিষয়েহে লিখি উলিয়াইছোঁ। News Desk, Khobor Live.